আপোনালোকে শুনি আছে আসামিজ লাইফ ষ্টৰী, চাওক শুনক আৰু জীৱন সুমধুৰ বনাওক। আজিৰ কাহিনীৰ শিৰোনাম উকিল আৰু ক্লায়েণ্টৰ মাজত অব্যৰ্থ সম্পৰ্ক। কাহিনীৰ মাজলৈ যাওঁ আহক। ৰিয়াক তাইৰ বয়ফ্ৰেণ্ডে বাইকেৰে আনি ঘৰৰ আগত নমাই দিলে। ৰিয়াই তাক আলিংগন কৰি বিদায় দি থাকোঁতে তাইৰ ককায়েক বিজয়ে দেখিলে আৰু সিহঁত দুয়োটাক ক'লে, কি হ'ল তোমালোকৰ, মোৰ ঘৰৰ আগতেই প্ৰেম কৰি আছা, ইমান সাহস, এতিয়া ইয়াৰ পৰা গুচি যোৱা। ৰিয়াই ক'লে, তুমি মোৰ নিজৰ ককায়েক নহয়, চুপ থাকা, মই তোমাৰ কথা নুশুনো। তেনেতে ৰিয়াৰ মাকেও আহি পালেহি। বিজয়ে দুয়োজনকে ক'লে, তোমালোকে মোৰ দেউতাৰ মৃত্যুৰ পিছত তেওঁৰ মান সন্মান শেষ কৰিলা, মই অতি সোনকালে তোমালোকক ঘৰৰ পৰা বাহিৰলৈ খেদি পঠিয়াম। এই কথাত মাক জীয়েকে বৰ লাজ পালে। ৰিয়াই মাকক ক'লে, বিজয়ৰ কিবা এটা ব্যৱস্থা কৰিব লাগিব, নহ'লে সি আমাক শান্তিৰে থাকিব নিদিব। মাকে ক'লে, তুমি চিন্তা নকৰিবা, মই সকলো ভাবি থৈছোঁ, তুমি তাক তোমাৰ যৌৱনৰ জালত আবদ্ধ কৰিবা আৰু মই তাৰ ভিডিঅ' বনাই তাক ব্লেকমেইল কৰিম। কিন্তু সিহঁতে বিজয়ক বদনাম কৰিবলৈ সক্ষম নহ'ল। অৱশেষত বিজয়ৰ উকিলে আৰু ৰিয়া আৰু তাইৰ মাকে মিলি বিজয়ক হত্যা কৰিলে আৰু গোটেই সম্পত্তি সিহঁতে নিজৰ নামত কৰিলে। এই উকিলজনী কোন আছিল আৰু তাই কিয় ৰিয়া আৰু তাইৰ মাকৰ লগ দিছিল আৰু শেষত কি সিহঁতে সিহঁতৰ ষড়যন্ত্ৰত সফল হৈছিল নে, এই সকলোবোৰ জানিবলৈ কাহিনীটো আগলৈ শুনি থাকক। বিজয় চলিহাৰ দেউতাক নীলোৎপল চলিহাই তেওঁৰ পত্নীৰ মৃত্যুৰ পিছত ৰিয়াৰ মাকক বিয়া কৰাইছিল। ৰিয়াৰ মাকে তেওঁক সম্পত্তিৰ লোভত বিয়া কৰাইছিল আৰু গোটেই সম্পত্তি তাইৰ ছোৱালী ৰিয়াৰ নামতেই কৰিব বিচাৰিছিল। কিন্তু বিজয়ৰ দেউতাকে তেওঁৰ মৃত্যুৰ সময়ত তেওঁৰ গোটেই সম্পত্তি বিজয়ৰ নামতেই কৰিছিল। এদিন ৰিয়াক তাইৰ মাকে ক'লে, তুমি তাক তোমাৰ যৌৱনৰ জালত আবদ্ধ কৰা আৰু মই মনে মনে ভিডিঅ' কৰি তাক ব্লেকমেইল কৰিম। ৰিয়াই ক'লে, মা, আপুনি এয়া কি কৈছে, আমাৰ মাক একে নহ'লেও বাপেকটো একেজনেই হয়। তেতিয়া মাকে ক'লে, তোমাক কোনে সঁচাকৈ তাৰ লগত প্ৰেম কৰিবলৈ কৈছে, মইতো তোমাক মাত্ৰ অভিনয় কৰিবলৈহে কৈছোঁ যাতে মই তাৰ ভিডিঅ' বনাব পাৰোঁ, তাৰপিছত চাবা সি আমাৰ গোলাম হৈ যাব আৰু আমাৰ কথামতেই চলিব। কথামতেই সেইদিনা ৰাতি ৰিয়াই মদৰ এটা বটল লৈ বিজয়ৰ ৰুমলৈ গ'ল। তাই বিজয়ক ক'লে, আজি আপুনি আৰু মই একেলগে পাৰ্টি চেলিব্ৰেট কৰিম। সি আচৰিত হৈ ক'লে, তুমি পাগলটো হোৱা নাই, এইবোৰ কি কৈ আছা, এতিয়াই মোৰ ৰুমৰ পৰা বাহিৰলৈ যোৱা। তাই ক'লে, ৰ'ব, আপুনিতো মোক নিজৰ ভনীয়েক বুলি নাভাবে আৰু ময়ো আপোনাক নিজৰ ককায়েক বুলি নাভাবোঁ, আমাৰ বাপেক একেজন হ'লেও কিন্তু মাক একে নহয়, গতিকে চিন্তাৰ কোনো কাৰণ নাই, আপুনি যদি মোৰ বয়ফ্ৰেণ্ড হয় তেন্তে বেলেগৰ লগত মই ঘূৰি ফুৰিব নালাগে। এইবুলি তাই মদৰ বটলটো লৈ তাৰ বিচনাৰ ফালে আগবাঢ়িল। বিজয়ে আগতেই গম পাইছিল যে তাইৰ মাকে দুৱাৰৰ চুকৰ পৰা মনে মনে ভিডিঅ' বনাই আছিল। সি দৌৰি গৈ তাইৰ হাতৰ পৰা মোবাইলটো কাঢ়ি লৈ ভিডিঅ'টো ডিলিট কৰি দিলে আৰু ৰিয়াৰ গালত এটা চৰ উৰাই দিলে আৰু ক'লে, তোমালোক মাক জীয়েকৰ পৰা মই অতিষ্ঠ হৈ পৰিছোঁ, মই অতি সোনকালে উকিলৰ লগত কথা পাতি তোমালোকক এই ঘৰৰ পৰা বাহিৰ কৰি দিম। তাৰ কথাত সিহঁতি বৰ লাজ পালে। সেই পিছদিনা বিজয়ে তাৰ উকিলৰ ওচৰলৈ গ'ল। উকিলে তাক ক'লে, তুমি একো ভুল নকৰিবা, সিহঁতক আমি অতি সহজে একেবাৰেই বাহিৰ কৰি দিম। এদিনৰ পিছত বিজয়ৰ ঘৰলৈ উকিলজনে তেওঁৰ সহকাৰী উকিল সংগীতাক কিছুমান ডকুমেণ্ট আনিবলৈ পঠালে। সংগীতাই কলিং বেলটো বজোৱাত ভিতৰৰ পৰা বিজয় ওলাই আহিল। সি তাইক দেখি এখন্তেক যেন ক'ৰবাত হেৰাই গ'ল। তাই ছাৰ বুলি মাতিলতহে সি বাস্তৱলৈ ঘূৰি আহিল। সি তাইক ভিতৰলৈ আনিলে আৰু বহিবলৈ দিলে। সি একেথৰে তাইলৈ চাই থাকিল। তাই ক'লে, ছাৰ, আপুনি মোক আপোনাৰ ডকুমেণ্টসমূহ দিয়ক যাতে মই আজিয়েই আপোনাৰ কামটো আৰম্ভ কৰি দিব পাৰোঁ। সি লগে লগে তাইলৈ কিছুমান ফাইল দিলে আৰু ক'লে, আপুনি পুনৰ কেতিয়া আহিব? তাই ক'লে, চাওক, মই দুদিন পিছত পুনৰ আহিম যেতিয়া আপোনাৰ কেছটো সম্পূৰ্ণৰূপে তৈয়াৰ হৈ যাব। আপুনি নিশ্চিন্ত থাকক, আপোনাৰ কেছটো আমাৰ ছিনিয়ৰ উকিলে অৱশ্যেই সমাধান কৰি দিব। পিছদিনা সংগীতাই পুনৰ আৰু কিছুমান পেপাৰ নিবলৈ বিজয়ৰ ঘৰলৈ আহিল। বিজয়ে তাইক পেপাৰসমূহ দিলে আৰু কফি খাবলৈ দিলে। কিয় জানো তাইক দেখি তাৰ মনটো উত্তাবল হৈ পৰে। সি তাইক আগবঢ়াই দিব যাওঁতে তাই দুৱাৰত উজুতি খাই পৰিল। তাই দুখ পোৱা দেখি বিজয়ে তাইক কোলাত উঠাই তাৰ বিচনালৈ আনিলে। তাই ক'লে, একো নহয়, অলপ বাম থাকিলে মালিচ কৰি দিলে মই ভাল পাম।
সি কলে নিশ্চয় তুমি চিন্তা নকৰিবা এইবুলি সি বামখিনি তাইৰ ভৰিত মালিচ কৰিবলৈ ধৰিলে সি নিজৰ ভিতৰতে এক ৰোমান্টিক ভাৱৰ অনুভৱ কৰিলে তাই কলে আপুনি যদি বেয়া নাপায় তেতিয়াহ'লে মোৰ কঁকালতো অলপ বাম লগাই দিবনে সি কলে মই বেয়া নাপাওঁ এনেও তোমাক দেখাৰ পৰাই মই তোমাক ভাল পাই পেলাইছোঁ তুমি কি ভাবা মই নাজানো তাই কলে ময়ো আপোনাৰ লগতে নিজকে বৰ সুৰক্ষিত অনুভৱ কৰোঁ দুয়ো ইজনে সিজনৰ চকুলৈ চালে আৰু কিবা এক অজান ভাৱত হেৰাই গ'ল তেনেতে তাই ক'লে কি হ'ল আজি কি মই নাযাওঁ নেকি সি ক'লে তুমি যদি বেয়া নোপোৱা আজিৰ পৰা মোৰ ঘৰতে থাকিব পাৰা মই এনেও এখন ঘৰত বাকীকেইজনৰ উৎপাতত অশান্তিত থাকোঁ আৰু তুমি থাকিলে মোৰো অকলশৰীয়া জীৱনটোত সলনি হ'ব তাই ক'লে ঠিক আছে মই এতিয়া আহোঁ কিন্তু এটা কথা আপুনি যেন কেতিয়াও আমাৰ সম্বন্ধৰ কথা মোৰ ছিনিয়ৰ উকিলক নকয় কাৰণ আমাৰ অফিচৰ নিয়ম আছে যে আমি আমাৰ ক্লায়েণ্টৰ লগত কেতিয়াও কোনো সম্বন্ধ ৰাখিব নোৱাৰোঁ পিছদিনাৰ পৰা তাই বিজয়ৰ ঘৰতে থাকিব ল'লে তাকে দেখি ৰিয়া আৰু তাইৰ মাকে খঙতে মনে মনে উচপিচাই থাকিল এদিন ৰাতি সংগীতাই বিজয়ক ক'লে তুমিতো জানা মই মধ্যবিত্ত পৰিয়ালৰ ছোৱালী মোৰ মা দেউতাই মোৰ পঢ়া শুনাৰ বাবে বহু টকা ধাৰে লৈছিল আৰু মোৰ মায়ে আজি মোক ফোন কৰি কৈছিল যে যেনে তেনে সেই টকা পৰিশোধ কৰিব লাগিব তুমিয়ে কোৱা মই ক'ৰ পৰা যোগাৰ কৰিম ইমান টকা তেতিয়া বিজয়ে তাইক ক'লে তুমি চিন্তা নকৰিবা মোৰ একাউণ্টত 40,000 টকা আছে সেয়া জমা কৰি দিয়া অ'কে তাই হাঁহি ক'লে বিজয় তুমি মোক ইমান ভাল পোৱা বুলি মই ভবা নাছিলোঁ কেইদিনমানৰ পিছত যেতিয়া বিজয়ে সংগীতাৰ লগত ঘৰলৈ সোমাই আহিলে সি দেখিলে ভিতৰত ৰিয়াই তাইৰ বয়ফ্ৰেণ্ডৰ লগত আলিংগন কৰি আছে সি লগে লগে গৈ ল'ৰাজনৰ কঁকালত ধৰি তাক ক'লে তোক মই আগতেও কৈছিলোঁ নহয় ৰিয়াৰ ওচৰলৈ নাহিবি তোৰ ইমান সাহস ল'ৰাজনে ক'লে মোক দুখ দি লাভ নাই নিজৰ ভনীয়েকক চম্ভালি লোৱা তাই মাতিছিলে কাৰণে মই আহিছিলোঁ এইবুলি সি ওলাই গ'ল বিজয়ে ৰিয়া আৰু মাকক ক'লে মই দুদিনৰ ভিতৰতে তোমালোকক ঘৰৰ পৰা বাহিৰ কৰি দিম তাৰপিছত বাহিৰত গৈ তোমালোকৰ মনমতে যি কৰা কৰি থাকিবা কিন্তু মোৰ ঘৰত এইবোৰ নচলিব মাকে ক'লে বাহ কি কথা কৈছা তুমি নিজে সংগীতাৰ সৈতে কি কৰি আছা সি ক'লে তাই তোমাৰ দৰে নহয় আমি দুয়ো অতি সোনকালে বিয়া পাতিম এইবুলি বিজয়ে সংগীতাক লৈ ভিতৰলৈ গ'ল তাকে দেখি ৰিয়াই মাকক ক'লে মই আৰু সহ্য কৰিব নোৱাৰা হৈছোঁ এই যদি বিজয়ক বিয়া কৰায় তেনেহ'লে আমাক অৱশ্যে ঘৰৰ বাহিৰ কৰি দিব যিহেতু তাই উকিল হয় সেইদিনা ৰাতি বিজয় আৰু ৰিয়াই চেলিব্ৰেট কৰি আছিল বিজয়ে অতিমাত্ৰা সুৰাপান কৰিলে তেনেতে সংগীতা আহি বিজয়ক ক'লে অ' মই পাহৰিছিলোঁ এই পেপাৰসমূহত তুমি চহী কৰি দিয়া সি তাইৰ কথামতে চহী কৰি দিলে তাই ক'লে অলপ ৰ'বা মই ৱাশ্ৰুমৰ পৰা আহি আছোঁ বিজয়ে চোফাতে মদৰ গিলাচটো মুখত দি কিবা ভাবি আছিল তেনেতে ৰিয়াই মাকৰ সৈতে তাৰ আগত উপস্থিত হ'ল আৰু ক'লে আজি তোমাৰ খেল খতম অতিমাত্ৰা মদ খোৱাৰ বাবে বিজয় ধলং পলংকৈ উঠি আহিল তেনেতে ৰিয়াই এখন ছুৰীৰে তাক প্ৰহাৰ কৰিলে কিন্তু বিজয়ে তাইৰ হাতত ধৰি ৰখালে আৰু দুয়োৰে মাজত হেতা ওপৰা লাগিল তেনেতে সংগীতাই ভিতৰৰ পৰা আহি ওচৰৰ ফুলদানি এটাৰে তাৰ মূৰত প্ৰহাৰ কৰিলে বিজয় তিতাতে ঢলি পৰিল আৰু সংগীতাক উদ্দেশ্যি সি ক'লে মই তোমাৰ পৰা এনে আশা কৰা নাছিলোঁ তেতিয়া সংগীতাই ৰিয়াক ক'লে এতিয়া তুমি তাক খতম কৰা ৰিয়াই ছুৰীখনলৈ তাক প্ৰহাৰ কৰিলে ইফালে ছিনিয়ৰ উকিলজনে সন্দেহ কৰি পুলিচ বিষয়াৰ সৈতে আহি সেই মুহূৰ্ততে সিহঁতক পালেহি আৰু পুলিচে আটাইকেইজনকে গ্ৰেপ্তাৰ কৰি হাজোতলৈ প্ৰেৰণ কৰে প্ৰিয় শ্ৰোতা বন্ধু বান্ধৱীসকল আপোনালোকে আমাৰ ভিডিঅ'টি চাই কেনে পালে আপোনালোকৰ কমেণ্টসমূহ যাতে আমাৰ কমেণ্ট বক্সৰ জৰিয়তে আমালৈ প্ৰেৰণ কৰে তাৰ বাবে আপোনালোকক এটি অনুৰোধ জনালোঁ তো এনেধৰণৰ সুন্দৰ ভিডিঅ'সমূহ পাই থাকিব বাবে আপোনালোকে আমাৰ চেনেলটি লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰে যেন ধন্যবাদ জয় আই অসম আৰু এটি বিশেষ অনুৰোধ আপোনালোকক সকলোলৈ যাতে আপোনালোকে নিয়মিতভাৱে আমাৰ পডকাষ্টসমূহ পৰিদৰ্শন কৰে যিহেতু পডকাষ্টসমূহত আমি আপোনালোকলৈ আমাৰ সকলোবোৰ ভিডিঅ' একে ঠাইতে সংকলন কৰি আগবঢ়াই আনিছোঁ গতিকে আমাৰ এই প্ৰচেষ্টাক যাতে আপোনালোকে সফল কৰি তোলে তাৰ বাবে আপোনালোক সকলোলৈ আমাৰ বিনম্ৰ অনুৰোধ থাকিল লগতে আপোনালোকক সকলোলৈ আমি আৰু এটি কথা জনাব পাই সুখী হৈছোঁ যে আপোনালোকৰ যি সঁহাৰি আমি পাই আছোঁ যি অনুপ্ৰেৰণা পাই আছোঁ তাৰ বাবে আমি অনাগত কালত আপোনালোক সকলোলৈ এনেধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ'সমূহ কঢ়িয়াই আনিম এইবুলি প্ৰতিশ্ৰুতিবদ্ধ হ'লোঁ আৰু যাতে আপোনালোকে নিয়মিতভাৱে আমাৰ যিসমূহ ভিডিঅ' চায় তাত আপোনালোকৰ বহুমূলীয়া কমেণ্টসমূহ দি যায় যাৰ ওপৰত ভিত্তি কৰি আমি আপোনালোকলৈ এনেধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ'সমূহ কঢ়িয়াই আনিবলৈ সক্ষম হওঁ
অবয়সত অসমবাসী সকলো ৰাইজলৈ মোৰ বন্ধু বান্ধৱী যিসকল আছে তেওঁলোকলৈ মোৰ অশেষ অশেষ ধন্যবাদ থাকিল। আপোনালোকৰ সহায় সহযোগিতাৰ জৰিয়তে আমি ইমান দূৰ আগবাঢ়ি আহিলোঁ। আজি আমি হয়তো আমি বহুতখিনিয়ে আমাৰ চেনেলটো আগবাঢ়ি গ'ল। আপোনালোকৰ সহায় সহযোগিতা নোহোৱা হ'লে হয়তো আমি ইমান দূৰ আগবাঢ়ি যাব নোৱাৰিলোহেঁতেন। আৰু ভৱিষ্যতেও আমি আপোনালোকৰ পৰা এনেধৰণৰ সহায় সহযোগিতা আমি আশা ৰাখিছোঁ, যাতে আপোনালোকে আমাক উদগনি জনাই এনেধৰণৰ ভিডিঅ'সমূহ কঢ়িয়াই আনিবলৈ। অশেষ ধন্যবাদ আপোনালোক সকলোলৈ।